জাগা নাই ক'ত যাব, বাগান ফালৰ পৰা এলাচি দিয়া নাই, মাটি দিয়া নাই, এতিয়া ভাঙলি মই ক'ত যাম, ক'ত যাম? এতিয়া ছোৱালীজনী যদি কামলৈ নাযাওঁ, স্কুলত এটা বহি লাগে, কলম লাগে, সেইটো দিবই লাগিব, ক'ত যাম মই? পইচা সোমোৱা নাই আৰু ঘৰ ভাঙিবলৈ ৰাতিপুৱা আহিছিলে, মানে মই কৰিলোঁ, পইচা সোমোৱা নাই, আমি এটকা পোৱা নাই আজিলৈকে, ঘৰ চৰ আমাৰতো জেগা পাতি নাই, কি কৰিম ছাৰ? আমিতো এইবাৰ ক'ত যাম? ছোৱালীজনী এটা সৰু স্কুলত যায়, ল'ৰা এটা ডিউটিত থাকে, মই ছোৱালীজনী থাকোঁ, ক'ত যাম আমি? ভয়তে ভাঙা নাই, মানে অৰ্ডাৰ দিছে জি চি পি ভাঙি দিব বুলি, পইচা টকা নাই পাব, এটকাও পোৱা নাই, বাকী মানুহবিলাকেতো পালে পালেই। মোৰ ভায়েক সুৰেশ নাগবংশী, মোৰ নাম দেৱন্তী নাগবংশী, কিন্তু এইটো ঘৰত পইচা পোৱা নাই, নোপোৱা মানুহকেইটা পাইছে পইচা, ঘৰ নোপোৱা মানুহকেইটা ঘৰ পাইছে, আমাৰ ভায়েকটো কেলে নাপাব? আমাৰ ভায়েকটো বিদেশী নহয় নহয়, বিহাৰৰ পৰা আহিব, বেলেগ দেশৰ পৰা আহি বহা নাই নহয়, এইটো জেগাৰ জন্ম জেগা, আমাৰ মা দেউতা বাগান বনাইছে, বাগান দিছে, আৰু এইটো জেগাত কেলে ঘৰ নাপাব, কেলে জেগা নাপাব, কেলে পইচা নাপাব? বেলেগ যোনে পইচা পাব লাগে সি পইচা পাইছে, যোনে পইচা পাব নালাগে সি পাইছে, আমাৰ ভাইটো কেলে নাপাব? পাব লাগে, এইটো এতিয়া ঘৰ ভাঙিব, ৰাতিপুৱা অৰ্ডাৰ দিছে যে এইটো ভাঙিব লাগিব, ভয়ৰ চোতাল টিংটো খুলি দিছে, কি কৰিব উপায় নাই। সমস্যাটো মানে আপোনাৰ এনেকৈ হৈছে, ৰাতিপুৱা মানে আহিলে, ৰাতিপুৱা আহি মানে কৈছে কি আপোনাৰ ঘৰখন ভাঙি দিয়ক, কিন্তু পইচা একটকা পোৱা নাই, তো পইচা নোপোৱাকৈ আমি ঘৰখন কেনেকৈ ভাঙিম? আৰু এইটো ঘৰ ভাঙি দিলে আমি যাম ক'ত? এতিয়া দুখীয়া মানুহ, আমাৰ বাগানৰ পৰা না এন অ' চি দিছে না মাটি দিছে, আমি যাম ক'ত? এতিয়া আমাৰ অতি শীঘ্ৰে পোৱা ব্যৱস্থাটো কৰি দিয়ে সেইটোৱে আমি কৈ আছোঁ, কিন্তু আমি দুখীয়া মানুহ, সোনকালে যদি কৰি নিদিয়ে আমাৰ এতিয়া ভাঙি দিলে আমি ক'ত যাম? আমাৰ যেন বাগানে, এতিয়া বাগানে কৈছিলে কি আমি এন অ' চি দিম, তোমালোক টেনশ্যন ল'ব নালাগে, যেতিয়া নেকি আমাৰ সেইখিনি সময় আহি পাই গ'ল, তেতিয়া আপোনাৰ এতিয়া কৈছে তাত যোৱা তাত যোৱা তাত যোৱা, য'ত নেকি যাব লাগে সেইখিনি জেগাত আমি গৈছোঁ, সেইখিনিত গৈও আপোনাৰ একো হেৰি পোৱা নাই, এতিয়া আমি কি কৰিম?